কবিতাৰ শিৰোনাম দেৱদাস, কবি ৰাজেন হাজৰিকা। ৰৌদ্ৰোজ্জ্বল পুৱাৰ দৰে মোৰ কলিজাত অংকিত তোমাৰ ছবি, গোলাপী ভাৱনাত চেতনাৰ সিপাৰে ৰঙা নীলা ভূগোল, বেথেল হেমৰ দৰে ভাৱনাবোৰে কথা কৈছিল যিবোৰ অব্যক্ত। হৃদয়ংগম কৰিছিলোঁ আকুলতাৰে শিলত কটা, উষা অনিৰুদ্ধৰ দৰে মিলন নহলো কৰা নাই ভীষ্ম প্ৰতিজ্ঞা। পাৰঘাটত বন্ধোৱা নৌকাৰে শ্যামলী কৰা হৃদয়ৰ উপত্যকা, তোমাৰ হাস্য বদনে নীলা নীলা গগনত পূৰ্ণ চন্দ্ৰমাৰ সুবিমল কান্তি, সাগৰৰ বুকুৰ জোৱাৰী ভাটাত বিলীন হওক প্ৰেমৰ অফুৰন্ত শক্তি। ধন্যবাদ।